নিজতিন অসম নর্থ ইষ্টৰ সমদৰ্শকক নমস্কাৰ জনাইছো মই সাংবাদিক বিপুল বৰ্মনে আৰু একিটা দিন উপনিৰ্বাচনৰ গৰম বতাহ বলিছে আৰু হাহক বিৰোধী সকলোৱে নিজৰ নিজৰ পাৰ্থিত্ব ঘোষণা কৰিছে দুয়োটা সমষ্টি এতিয়াও অৱশ্যে বাকী আছে আৰু এই মুহূৰ্তত বৰাক উপত্যকাৰ ঢলাই সমষ্টিলৈ গৈ আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি আৰু লগতে আৰু দুগৰাকী সাধাৰণ সম্পাদক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ স্বামী আহমেদ আৰু স্বপন মণ্ডল উপস্থিত আছে আমি তেখেতসকল বিমানবন্দৰলৈ গৈ আছে আৰু সেই সুযোগতে আমি আমাৰ লগত উপস্থিত আছে ভূপেন কুমাৰ বৰা ডাঙৰীয়া দাদা আপোনাক নমস্কাৰ জনাইছোঁ নমস্কাৰ আপুনি বৰাক উপত্যকালৈ গৈ আছে অকণমান জনাওকচোন কালিলৈ আমাৰ ঢলাইৰ প্ৰাৰ্থী উৰ্কাষ্ট ডাঙৰীয়াই নমিনেশ্যন ফাইল কৰিব তেখেতে মোক অনুৰোধ কৰিছিলে সংগ দিবৰ কাৰণে আমাৰ তিনিগৰাকী সাধাৰণ সম্পাদক শামীম আমাৰ স্বপন মণ্ডল আনোৱাৰ হুছেইন আমাৰ জিলা কংগ্ৰেছ অজিত সিং সকলোৱে বিচাৰিছে আমি থাকিলে ভাল হয় সেইকাৰণে আমাৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াও যাব কালিলৈ আমি প্ৰথমখন নমিনেশ্যন আমি ঢলাইত দিম 23 তাৰিখে ছিডলিত নমিনেশ্যন হ'ব 24 তাৰিখে চামগুৰিত 25 তাৰিখে বঙাইগাঁও আৰু বিহালীত আজি আমি সন্ধ্যালৈকে সিদ্ধান্ত ল'ম কোন তাৰিখে নমিনেশ্যন দিওঁ হয় বিহালীৰ ক্ষেত্ৰত বহুখিনি কথা ওলাই আছে যে সদ্য বিজেপিৰ পৰা ত্যাগ কৰা জয়ন্ত বৰা অচিৰেই কংগ্ৰেছত যোগদান কৰিব অৱশ্যে আমি এটা খবৰ পাইছোঁ যে জয়ন্ত বৰা তেখেতে এইবাৰ টিকট নাপায় উপনিৰ্বাচনত কিন্তু আপোনাৰ 26ত তেখেতক প্ৰক্ষেপ কৰা হ'ব এইবোৰ কথা সঁচানে বাৰু জয়ন্ত বৰা ডাঙৰীয়া কালি মই লগ পাইছিলোঁ মই তেখেতক কৈছোঁ যে আপুনি যিহেতু বিজেপিৰ দৰে এটা সাম্প্ৰদায়িক দল ত্যাগ কৰিছে গতিকে অসমৰ জাতীয় স্বাৰ্থত বিজেপিক প্ৰতিহত কৰিবলৈ আপুনি আমাৰ লগলৈ আহক আৰু মই তেখেতক আমাৰ দলত যোগদান কৰিবলৈ আহ্বান জনাইছোঁ মই সুধিছিলোঁ যে এনেকুৱা এটা আমি খবৰ পাইছিলোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বা আপোনালোকৰ AICCৰ নেতাৰ সৈতেও কথা হৈছে যে 26ত জয়ন্ত বৰাক প্ৰক্ষেপ কৰা হ'ব কাৰণ এতিয়া সমষ্টিটো যিহেতু ডিলিমিটেশ্যনৰ পিছত SCU হৈ গ'ল আপুনি কি কয় সম্পৰ্কে জয়ন্ত বৰা এজন সম্ভাৱনাপূৰ্ণ যুৱক তাত কোনো সন্দেহ নাই তেখেতে এবাৰ ইলেকশ্যন খেলিছেও অকলে অকলে খেলি যথেষ্ট ভোট পাইছে সেইকাৰণে কালি মই তেখেতক লগ পাই পেলাই কৈছোঁ যে আপোনাৰ যিটো পটেনচিয়েল আছে সেইটো আমি অভাৱতে লোকচান হ'বলৈ দিব নালাগে এতিয়া গোটেই দেশতে ৰাজনৈতিক ধাৰা দুটা এটা NDA এটা ইণ্ডিয়া অসমতো মূল পাৰ্টি দুটা BJP আৰু কংগ্ৰেছ যিহেতু BJPয়ে আপোনাক প্ৰতাৰণা কৰিছে আৰু আপুনিও BJPক বেয়া পাইছে গতিকে BJPৰ বিৰুদ্ধে যুঁজিবলৈ শক্তিশালী মঞ্চখনৰ নামেই হৈছে কংগ্ৰেছ গতিকে আপুনি কংগ্ৰেছত যদি যোগদান কৰে আমি আদৰণি জনাম আৰু আমাৰ দলত যোগদান কৰাৰ পাছত কোনো আমি নতুন পুৰণা বিচাৰ নকৰোঁ হয় তেওঁ সকলো ধৰণৰ সম্ভাৱনাৰ দুৱাৰ খোলা থাকিব বিহালীটোক লৈ যোৱাকালি দিনটোত দেওবাৰৰ দিনটো এটা যথেষ্ট এটা গৰম ৰাজনৈতিক বতাহ বলি আছিলে মাজুলীৰ পৰা লুৰিণজ্যোতি গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে কাহিলীৰ পৰা বাসগৃহৰ পৰা অজিত কুমাৰ ভূঞাই সংবাদ মেল দিছিলে আৰু আপুনিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে এই মুহূৰ্তত আপডেট খবৰটো কি হৈ আছে জিতেন্দ্ৰ সিং ডাঙৰীয়াই অসমৰ ৰাজনীতিৰ ক্ষেত্ৰত যথেষ্ট অভিজ্ঞ কাৰণ 4 বছৰ তেখেতে আমাৰ অসম কংগ্ৰেছৰ দায়িত্বত আছে আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ লগত আপুনি যিকেইজন নেতাৰ নাম কৈছে সকলোৰে এটা অতি সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক আছে এতিয়া অজিত ভূঞা ডাঙৰীয়াই কওক অখিল গগৈ ডাঙৰীয়াই কওক লুৰিণ গগৈ ডাঙৰীয়াই কওক তেখেতসকলে প্ৰত্যক্ষভাৱে জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ সৈতে কথা পাতি আছে আৰু মোৰ দৃঢ় বিশ্বাস আজি সন্ধ্যালৈকে আমি সকলোৰে মনপুত হোৱাকে এটা সিদ্ধান্ত আমি পাম আপুনি যোৱাকালি কৈছিলে যে যদি অসম মানে অসম সন্মিলিত মৰ্চাৰ যদি প্ৰাৰ্থী নাথাকে তেতিয়া আপুনি মৰ্চাৰ সভাপতিৰ পৰা পদত্যাগ কৰিব মই কতো কোৱা নাই এইটো আপোনালোকে সংবাদ মাধ্যমে কোনোবা কোনোবাই উলিয়াই আছে মই কিয় পদত্যাগ কৰিম আমি একতা হৈছোঁ আমি একত্ৰিত হৈছোঁ BJPৰ বিৰুদ্ধে এতিয়া আমি BJPৰ বিৰুদ্ধে যুঁজখন আধাখনীয়াতে কিয় এৰিম আমি BJPক প্ৰতিহত কৰিব লাগিব অসমৰ স্বাৰ্থত আজি জনগণৰ যিবিলাক সমস্যা আজি মূল্যবৃদ্ধি স্মাৰ্ট মিটাৰৰ সমস্যা বানপানী গৰাখনীয়াৰ সমস্যা চাহ শ্ৰমিকৰ সমস্যা ছয় জনগোষ্ঠীৰ সমস্যা অসম চুক্তিৰ 6নং দফাৰ ৰূপায়ণ এই কথাবিলাকৰ ক্ষেত্ৰত এটা অগ্ৰণী ভূমিকা গ্ৰহণ কৰিবৰ কাৰণে আৰু ৰাইজক প্ৰতাৰণা কৰা BJPক ক্ষমতাৰ পৰা প্ৰতিহত কৰিবৰ কাৰণে আমি অসম সন্মিলিত মঞ্চা হৈছোঁ ইয়াত কোনো ব্যক্তিৰ লাভ লোকচান কোনো এটা দলৰ লাভ লোকচান সেইটো মূল কথা নহয় ৰাজ্যখনৰ আৰু ৰাজ্যখনৰ মানুহখিনিৰ
চিন্তা চেতনাক কিধৰণে শক্তিশালীভাৱে প্ৰতিনিধিত্ব কৰিম সেইটো মূল কথা আৰু সেইকাৰণে মই পদত্যাগ কৰা কথাটো ওলোৱা নাই সংবাদ মাধ্যমে চৰ্চা কৰি আছে এতিয়া সংবাদ মাধ্যমকতো আৰু মই প্ৰত্যেককে গৈ ক'ব নোৱাৰোঁ আপুনি সোধাৰ কাৰণে ক'বলৈ সুযোগ পাইছোঁ আপোনাক ধন্যবাদো জনাইছোঁ হয় দাদা এনেকুৱা এটা কথা ওলাই আছে যে সভাপতি কেন্দ্ৰিক এটা শীতল যুঁজ এখন চলি আছে ভূপেন কুমাৰ বৰা বনাম গৌৰৱ গগৈ সেইটো কিমান দূৰ সত্য একেবাৰে মিছা কথা গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ পাৰ্লিয়ামেণ্টত ডেপুটি লিডাৰ এতিয়া ঝাৰখণ্ডৰ দায়িত্বত আছে মই অসম কংগ্ৰেছৰ দায়িত্বত আছোঁ আমাৰ নেতা মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়া ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া যাক য'ত মন যায় সংস্থাপিত কৰিব পাৰিব কালিলৈ মোক বেলেগ এখন চকী দিব পাৰে গৌৰৱ গগৈ ডাঙৰীয়াক বেলেগ এখন চকী দিব পাৰে সেইটো লৈ সংঘাত একো নাই আৰু সভাপতি পদটো পাৰ্মানেণ্ট নহয় সেইটো 5 বছৰৰ কাৰণে আমাৰ সংবিধানত লিখা আছে 5 বছৰ পাছত নেচাৰেলি কোনোবা এজন ব্যক্তিৰ কাৰণে চৰ্চা আৰম্ভ হ'ব হাইকমাণ্ডে চাব মইতো আৰু যাৱজ্জীৱন সভাপতি নাথাকোঁ আপুনি যোৱাকালি মানে এতিয়াতো প্ৰাৰ্থিত্ব ধ্ৰুৱ প্ৰকাশক দিবলৈ আপোনালোক গৈ আছে বাকী ইয়াতে দিলে 3টা সমষ্টিত এই গোটেই 5টা সমষ্টিৰ ভিতৰত ফলাফল কেনেকুৱা হ'ব বুলি ভাবে মই অত্যন্ত আশাবাদী এইটো কেৱল কংগ্ৰেছ দলৰ নিৰ্বাচন নহয় বিজেপিৰ 8 বছৰীয়া কাৰ্যকালত যিমানবিলাক কথা কৈছিলে অৰুণোদয়টো বাদ দি কি কৰিলে বৰাক ভেলীত মিনি ছেক্ৰেটেৰিয়েটৰ কথা কৈছিলে আপোনাৰ মনত আছে আজি মিনি ছেক্ৰেটেৰিয়েট ক'ত আছে কওক আজিও বৰাক ভেলীৰ মানুহে সৰু কাম এটাৰ কাৰণে আজি গুৱাহাটীলৈ আহিব লাগে শিলচৰ টাউনখন কৃত্ৰিম বানপানীত এমাহ ডুবি থাকিলে চৰকাৰে খবৰ নল'লে হাজাৰ হাজাৰ কোটি টকা ব্যৱসায়ীসকলৰ লোকচান হ'ল এজন মানুহক কম্পেনচেশ্যন দিয়া নহ'লে আজি তাত কেবিনেট পাতিছিলে আপুনি শিলচৰত কেবিনেট পাতি ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটোৰ কাৰণে পইচা ঘোষণা কৰিলে ডিষ্ট্ৰিক্ট লাইব কেবিনেট মিটিং পতাৰ অৰ্থটো কি আছিলে আজি শিলচৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আপুনি গৈ পেলাই চাব কেবিনেট হোৱাৰ আগতে যেনেকুৱা আছিল তেনেকুৱাই আছে তাৰ ৰাস্তা পদূলি অৱশ্যে ঢলাই পৰা মন্ত্ৰী আছিলে আজি ঢলাই সমষ্টিৰ ভিতৰুৱা অঞ্চলবিলাকৰ অৱস্থা চাব মানুহৰ আৰ্থিক অৱস্থা চাব গতিকে মানুহে যিটো আশাৰে বিজেপিক ক্ষমতালৈ আনিছিলে সেই আশা ভংগ হৈছে আৰু ৰাইজে কংগ্ৰেছে বুজি পাইছে যে বিজেপি এটা কমিউনেল পাৰ্টি কেৱল হিন্দু মুছলমান কৰি পেলাই মানুহক ভাগ ভাগ কৰিব বিচাৰে গতিকে মানুহে শান্তি সম্প্ৰতি আৰু প্ৰকৃত প্ৰগতিৰ স্বাৰ্থত নতুন প্ৰজন্মটোৱে সকলো উপলব্ধি কৰিছে ছ'চিয়েল মিডিয়াত আপুনি চাব বিজেপিৰ জনপ্ৰিয়তা কিমান কমিছে আজি মুখ্যমন্ত্ৰী বা মন্ত্ৰীসকলৰ ছ'চিয়েল মিডিয়াত চাব আজি গুৱাহাটীত যেতিয়া কৃত্ৰিম বানপানী হয় তেওঁলোকে পানীৰ কমিউনেল কালাৰ উলিয়াই পানীটো বানপানীটো সাম্প্ৰদায়িক কৰিব বিচাৰে আজি উচ্ছেদৰ নামত সাম্প্ৰদায়িকতা কৰি আছে আৰু ইফালে আপুনি চাওক এই উমৰাংচুত 9,000 বিঘা মাটি আজি খিলঞ্জীয়া ভূমিপুত্ৰ কাৰ্বিসকলৰ পৰা কাঢ়ি লৈ আজি আদানীক দিব বিচাৰিছে এই কথাবিলাক ৰাইজে এই উপ নিৰ্বাচনৰ মাজেদি এটা তীব্ৰ প্ৰতিবাদ বিজেপিৰ বিৰুদ্ধে যে কৰিব সেই কথা মই নিশ্চিত এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ হ'ব ধন্যবাদ মই চিনাকি কৰি দিব বিচাৰিছোঁ যোৱা বিধানসভা নিৰ্বাচনত জাগীৰোড বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিলে এয়া স্বপন মণ্ডল ডাঙৰীয়া হয় আৰু যথেষ্ট এটা কঠিন যুঁজ দিছিলে বিজেপি প্ৰাৰ্থী বৰ্তমানৰ মন্ত্ৰী পিজু হাজৰিকাৰ বিৰুদ্ধে আৰু সন্মুখৰ চিত্ৰত আছে আন এগৰাকী সাধাৰণ সম্পাদক তেখেতে ছেমি আহমেদ ডাঙৰীয়া হয় তেখেতৰ সাধাৰণ সম্পাদক এতিয়া ঢলাইলৈ গৈ আছে ছেমি আহমেদ ডাঙৰীয়া আৰু এটা চিনাকি আছে এইটো মই জনাওঁ তেখেতৰ দেউতা দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ 4 বাৰৰ বিধায়ক মুক্তাদিৰ চৌধুৰী গৃহমন্ত্ৰী আছিলে অসমৰ গতিকে সেইখিনি কথাও জনালোঁ আৰু এই মুহূৰ্তত দেৱবৰ শইকীয়া ডাঙৰীয়াও বিমানবন্দৰলৈ আহি আছে আৰু গোটেই চাৰিওজনে মিলি ঢলাই সমষ্টিলৈ গৈ তাত ধ্ৰুৱজ্যোতি বৰকাষ্টক টিকটটো প্ৰদান কৰাৰ লগতে তাত মনোনয়ন পত্ৰ দাখিল কৰিব ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ